So, namaskar bondhu sokol ki khobor sokole bhale ase apnalokor majole eta bhal khobor loi aisu bhal khobor apnaloke title aru thumbnail dekhi nischoy gom pale hoy bondhu sokol ghopokke ahilu apnaloke beya pale neki jodi beya nai po apnalokor kotha ta janai jode achurjya borpatra beya pale neki eta je audio আহিছে আপোনালোকৰ মাজলৈ হে অডিঅটো ভিডিও আহি আছে আপোনালোকৰ মাজলৈ এই ভিডিঅটোত কোনে কোনে এক্টিং কৰিছে সকলো কথা জানাম তাৰ গৰাকে যাও অসমীয়া ফিল্মি গীত হম আপডেট পাই থাকিব কৃষ্ণনাথ চেনেলটো সাবস্ক্রাইব কৰিব আৰু কাখতে থকা বেল আইকনটো টিপিব নাপাহিব তো বন্ধুসকল আজি আমাৰ হাতত অলপ শুটিংৰ দৃশ্য আছে দৃশ্যসমূহ চাই লওঁ তাৰপিছত কথা পাতি আছো আহক ইয়াত কোনে কোনে এক্টিং কৰিছে আৰু কেতিয়াকে ৰিলিজ দিব আৰু কোনটো ইউটিউব চেনেলত আহি আছে বেয়া পালে নেকি Video to Tobon Hokal, Dede Nokoi shooting of this Somo Salon, Tapisat Katapati Sohok. তোমালোকৰ শ্বুটিঙৰ দৃশ্যসমূহ চাই কেনে পালে কমেণ্ট বক্সত জনাবলৈ নাপাহিব কমেণ্ট বক্সত যি মন যায় তাকে লিখিব পাৰিব হয় বন্ধুসকল অতি সোনকালে আহি আছে আপোনালোকৰ মৰমৰ আচুৰ্য বৰপাত্ৰ দা ভাগৰ বেয়া পালে নেকি ভিডিঅ' চংটি য'ত এক্টিং কৰিছে আমাৰ সকলো মৰমৰ বিবেক বৰুৱা আৰু অসমৰ মষ্ট কমেডিয়ান অৰুণ হাজৰিকাকো আপোনালোকে দেখা পাব আৰু এক্টৰিছ কোনে কৈছে এতিয়াও আমাৰ হাতত আহি পোৱাহি নাই যেনেকৈ আপডেট পাম আপোনালোকক জনাবলৈ চেষ্টা কৰিম চ' বন্ধুসকল ৰিলিজৰ কথাটো কওঁ ৰিলিজ ডেটটো এতিয়াও আমাৰ হাতত আহি পোৱাহি নাই আমি যেনেকৈ পাম আপোনালোকক আপডেট জনাই থাকিবলৈ চেষ্টা কৰিম তো বন্ধুসকল আপোনালোকে এই ভিডিঅ'টিৰ বাবে কিমান অপেক্ষা কৰি আছে কমেণ্ট বক্সত জনাবলৈ নাপাহিব যদি বহুত অপেক্ষা কৰি আছে কমেণ্ট বক্সত যি মন যায় তাকেই লিখিব পাৰে নাতো হেচটেগ য়েছ বুলি কমেণ্ট বক্সত দিব পাৰে অতি সোনকালে আহি আছে আপোনালোকৰ মাজলৈ বেয়া পালে নেকি ভিডিঅ' চংটো য'ত দেখা পাব আপোনালোকে বিবেক বৰা অৰুণ হাজৰিকা লগতে আচুৰ্য দাকো আপোনালোকে এই ভিডিঅ'টোত দেখা পাব তো বন্ধুসকল আজি এটা সৰু ভিডিঅ' লৈ আহিলোঁ আৰু নেক্সট ভিডিঅ' লগ পাই আছোঁ বাই বাই টাটা এক ছেকেণ্ড আপোনালোকে আচুৰ্য দা ভাগৰ গীত শুনি কিমান ভাল পায় লাইক কৰিব আজি লাইক এম ৰাখিছোঁ মাত্ৰ 20টা লাইক কৰি জনাই দিয়ক আপোনালোকে আচুৰ্য দা ভাগৰ গীত শুনি কিমান ভাল পায় আৰু লগতে এই ভিডিঅ'টোৰ বাবে কিমান অপেক্ষা কৰি আছে কমেণ্ট বক্সত জনাবলৈ মানে নাপাহিব তো বন্ধুসকল আজিলৈ আহোঁ আৰু নেক্সট ভিডিঅ' লগ পাই আছোঁ বাই বাই টাটা জয় হিন্দ এণ্ড জয় আই অসম